চলাই আছে, মই অলপ সহায় কৰিম দিয়ক দেই। নতুনকৈ লাভ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেইদিনমানৰ আগতে এই ডিপাৰ্টমেণ্টটো মোক চাবলৈকে দিছে। মই যিহেতু নতুন ডিপাৰ্টমেণ্ট এতিয়া বুজিহে আছোঁ, এই ডিপাৰ্টমেণ্টৰ আণ্ডাৰত যিটো ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট ডিপাৰ্টমেণ্ট বুলি কয়, তাৰ আণ্ডাৰত অ'ল্ড এজ হোম আহে, তাৰ আণ্ডাৰত আমাৰ ব্লাইণ্ড স্কুল আহে, ডেফ এণ্ড ডাম স্কুল আহে, আমাৰ ৰিহেবিলিটেশ্যন চেণ্টাৰ আহে, সেই গোটেইবিলাক আমি চোৱাৰ কাৰণে যত্ন কৰিছোঁ। কেইদিনমানৰ আগতে মই আমাৰ কাহিলীপাৰস্থ ডেফ এণ্ড ডাম স্কুলতো গৈছিলোঁ, আজি আমাৰ সোণাপুৰ অ'ল্ড এজ হোম চাবলৈকে আহিলোঁ, কি সুবিধা কি অসুবিধা এই বিষয়ে জনাৰ চেষ্টা কৰিছোঁ। আমাৰ যিহেতু মানুহ অলপ বেছি, গতিকে সমস্যা নথকা নহয়, কিন্তু সমস্যাখিনি কিমান সমাধান কৰিব পাৰোঁ তাৰ কাৰণে চেষ্টা কৰিম। আজি ইয়াতে মোক ক'লে, মই বাথৰুমটো যেতিয়া চালোঁ, বাথৰুমটো অলপ মই লেতেৰা দেখিলোঁ, লেতেৰা মানে একচুৱেলি পানীৰ ৰং। তেখেতলোকে ক'লে এটা ফিল্টাৰ লাগে, মই কালি এটা ফিল্টাৰ বহাই দিয়াৰ কাৰণে ব্যৱস্থা কৰিম বুলি তেখেতলোকক কৈছোঁ, কালিৰ পৰা বা পৰহিৰ পৰা কামটো আৰম্ভ কৰাই দিম। এইটো যদিও গভৰ্ণমেণ্টৰ বৰ্তমান এখন ছ'চাইটিয়ে চলাই আছে, সেই ছ'চাইটিক আমি একো এতিয়ালৈকে ছাপৰ্ট দিয়া নাই, কিন্তু পৰৱৰ্তী সময়ত ছ'চাইটিখনক আমি ছাপৰ্ট দিম। মই আজি কথা দি গ'লোঁ আৰু মই তেখেতলোকৰ যিমান পাৰোঁ খবৰ ল'ম। মই আইতাসকলক ককাসকলক কথা দি গৈছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া নিৰ্দেশত ইয়ালৈকে আহিছোঁ, যিমানখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰিম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।